প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে গুড় আৰু চুজিৰে বনোৱা এবিধ খুবেই সুস্বাদু লাড়ু ৰেচিপি এটা লৈ আহিছোঁ। এই লাড়ুবিধ বনাবলৈ একেবাৰে সহজ, অতি কম সময়তে বহুতখিনি লাড়ু আমি তৈয়াৰ কৰিব পাৰোঁ। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। চুজিখিনি প্ৰথমতে আমি ভাজি ল'ম। তাৰ বাবে এয়া গেছত কেৰাহী এখন পাতি দিছোঁ আৰু তাতে 1.5 কাপ চুজি লৈছোঁ। একেটা কাপেৰে আপোনালোকে গোটেই সামগ্ৰীখিনি জুখিব আৰু লাড়ু যিমান বনাব বিচাৰে সেইটো হিচাপত সামগ্ৰীৰ পৰিমাণ কম বেছিকৈ মিলাই ল'ব পাৰিব। এয়া প্ৰথমতে মই 1.5 কাপ চুজি দিলোঁ আৰু এতিয়া গেছৰ ফ্লেমটো কমাই লৈ চুজিখিনি ভাজি থাকিম। চুজি ভাজোতে সদায় কম জুইতে ভাজিব, তেতিয়াহে চুজিৰ কেঁচা গোন্ধটো নোহোৱা হ'ব। বেছি জুইত ভাজিলে সোনকালে ৰঙচুৱা হ'ব, কিন্তু কেঁচা ভাৱটো থাকি যাব, তেতিয়া লাড়ুবিলাক খাবলৈ ভাল নালাগিব। কম জুইত এতিয়া ঘনাই লৰাই এনেদৰে চুজিখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। চুজিখিনি অলপ সময় ভাজি লোৱাৰ পিছতে ইয়াত কেইটামান কিচমিচ আৰু কাজু এনেদৰে সৰুকৈ কাটি দি দিছোঁ। ইয়াত ড্ৰাই ফ্ৰুটছ দিয়াটো একেবাৰে অপশ্যনেল হয়, ইচ্ছা নকৰিলে নিদিবও পাৰে। গোটেইখিনি এতিয়া পুনৰ চুজিখিনিৰ লগতে ভাজি থাকিম। এইখিনি সময়ত ড্ৰাই ফ্ৰুটছ যোগ কৰি দিলে চুজিৰ লগতে এইখিনিও ভজা হৈ যাব, বেলেগকৈ ভাজি ল'ব নালাগে। চুজিখিনি ভজা হৈ গ'লে খুব ধুনীয়া ভজা ভজা গোন্ধ এটা ওলায়, লগতে ৰংটো সলনি হৈ পৰে। এয়া মোৰ চুজিখিনি প্ৰায় ভাজি লোৱা হৈ গ'ল। এতিয়া মই ইয়াতে যোগ কৰিছোঁ 1/2 কাপ শুকান নাৰিকলৰ গুড়ি। এই ধৰণৰ শুকান নাৰিকলৰ গুড়ি যিকোনো গ্ৰ'চাৰী দোকানত সহজতে পোৱা যায়। যদি আপোনালোকৰ ওচৰত আনি থোৱা নাথাকে, ইচ্ছা কৰিলে আপোনালোকে ফ্ৰেছ নাৰিকলো ইয়াতে ব্যৱহাৰ কৰিব পাৰে, বা নাৰিকল নিদিয়াকৈও কেৱল চুজিৰেও এই লাড়ুবিধ তৈয়াৰ কৰিব পাৰে, তেতিয়াও খাবলৈ খুবেই ভাল হয়। এতিয়া মই শুকান নাৰিকলৰ গুড়িখিনি যোগ কৰি দিলোঁ আৰু ভালদৰে লৰাই আকৌ 2 মিনিটমানৰ কাৰণে ভাজি লৈছোঁ। যিহেতু এইখিনি আগতীয়াকৈ ভাজিয়ে থোৱা থাকে, সেইবাবে বহুত বেছি সময় ভাজি থাকিব নালাগে। যদি আপোনালোকে কেঁচা নাৰিকল ব্যৱহাৰ কৰিব বিচাৰে, তেতিয়া প্ৰথমতে চুজিখিনি ভালদৰে ভাজি লৈ কাঢ়ি ল'ব। তাৰপিছতে 1/2 কাপ ৰুকি লোৱা নাৰিকল দি কম জুইত শুকান হৈ যোৱালৈকে ভাজি ল'ব। তাৰপিছতে চুজি আৰু নাৰিকল দুইভাগ মিহলাই ল'ব। এয়া মোৰ ভালদৰে ভাজি লোৱা হৈ গ'ল। মন কৰিছে খুব ধুনীয়া ৰং এটা হৈছে আৰু ধুনীয়া ভজা ভজা গোন্ধ এটা ওলাই। কম জুইত এনেদৰে ৰঙচুৱা হোৱালৈকে ভাজি ল'ব, ইয়াতকৈ আৰু ৰঙচুৱা কৰিব নালাগে। এতিয়া এইখিনি কাঢ়ি ৰাখিম। এতিয়া আহক আমি গুড়ৰ চিৰাপটো প্ৰস্তুত কৰি লওঁ। তাৰ বাবে এয়া কেৰাহী এখন পাতি দিছোঁ, তাতে দিছোঁ একেটা কাপৰ জোখেৰে 1 কাপ গুড়। গুড়খিনি এনেদৰে অলপ সৰুকৈ কাটি দিব যাতে সোনকালে গলি যায়। গুড় গলাবৰ বাবে ইয়াত পানী ব্যৱহাৰ কৰিছোঁ 1/2 কাপ। প্ৰথম অৱস্থাত জুইটো বঢ়াই থ'লেও একো নহয়, যেতিয়া উতলি আহিব জুইটো অলপমান কমাই দিব আৰু গুড়খিনি ভালদৰে পগাই ল'ব। অকণমান আঠা আঠা হোৱালৈকে আমি গুড়খিনি পগাব লাগিব, তেতিয়াহে লাড়ুকেইটা টান হ'ব বা ভালদৰে বান্ধ খাব। এয়া দেখিছে, এতিয়া মই গুড়খিনি উতলাই আছোঁ। বহুত বেছি সময় নালাগে, খুব কম সময়তে হৈ যাব। জোখটো দেখুৱাই দিছোঁ কিমানটো জোখৰ ৰাখিব লাগিব। এই ধৰণে হেতাখনত অকণমান লৈ ঠাণ্ডা হোৱাৰ পাছত আঙুলিৰ মাজত লৈ চাব। যদি আঠা আঠা ধৰণৰ হয় বা সৰু তাৰ নিচিনা হৈছে, তেতিয়াহ'লে গম পাব যে ভালদৰে পগাই লোৱা হৈ গ'ল। ইয়াতকৈ আৰু ডাঠ কৰিব নালাগে, লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিব। এতিয়া মই ইয়াতে টেষ্ট আৰু গোন্ধৰ বাবে অকণমান ঘিউ যোগ কৰি দিছোঁ, সৰু চামুচেৰে 2 চামুচমান। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। এই লাড়ুবিধত ইচ্ছা কৰিলে আপোনালোকে ডালচেনি বা ইলাচীৰ গুড়িও ব্যৱহাৰ কৰিব পাৰে। এতিয়া গুড়ৰ চিৰাপটোত আগতে ভাজি থোৱা চুজিখিনি মিহলাই ল'ব। চুজিখিনি মই একেবাৰতে দি দিয়া নাই, চিৰাপটো অকণমান কম যেন লাগিছে, সেইবাবে মই আধা দি ল'লোঁ। আৰু এই যিখিনি আমি চুজি নাৰিকল ভাজি থৈছিলোঁ, সেই ভাজি থোৱা চুজি নাৰিকলখিনি আপোনালোকে এয়াৰটাইট কণ্টেইনাৰত ভালকৈ থৈও দিব পাৰে। পিছত ইচ্ছা কৰিলে গুড় গলাই পেলাই তেনেদৰে লাড়ু প্ৰস্তুত কৰিব পাৰে। যদি একেবাৰতে বনাব নিবিচাৰে তেনেদৰেও কৰিব পাৰে। এয়া দেখিছে, মই অলপমান মিহলাই ল'লোঁ আৰু এতিয়া এটা এটাকৈ লাড়ু প্ৰস্তুত কৰি যাম। লাড়ুকেইটা বান্ধোতে হাতখন অকণমান তিয়াই ল'ব, তেতিয়া গৰম ভাৱটোও নালাগে, লগতে লাড়ুটো বান্ধিবলৈ সুবিধা হয়। এয়া অলপ অলপ মিশ্ৰণ লৈ লাড়ু এনেদৰে বান্ধি যাব। এটা লাড়ু বান্ধি লোৱা হৈ গ'ল। এতিয়া এই শুকান যিখিনি গুড়ি আছিলে চুজি আৰু নাৰিকলৰ, তাতে এনেদৰে অকণমান সানি দিছোঁ দেখিবলৈ ভাল লাগিবলৈ, তেতিয়া লাড়ুটো অকণমান দেখাত বেলেগ ধৰণৰ হয়। ওচৰতে বাতি এটাত পানী অলপ লৈ ল'ব আৰু হাতখন এনেদৰে তিয়াই তিয়াই লাড়ুকেইটা বনাব, তেতিয়া সোনকালে বান্ধ খাব। যিহেতু মিশ্ৰণবিলাক যদি হাতত লাগি থাকে অলপ আঠা আঠা ধৰণৰ হয় আৰু লাড়ুটো বান্ধিবলৈ অকণমান অসুবিধা হয়। এয়া দেখিছে, মই আৰু এটা লাডু বনাই ল'লোঁ।
ঠিক একে পদ্ধতিতে মই এতিয়া গোটেই লাৰুখিনি তৈয়াৰ কৰি ল'ম এয়া মোৰ গোটেইখিনি লাৰু বনাই লোৱা হৈ গ'ল এতিয়া যিখিনি সুজি মিশ্ৰণ ৰৈ গৈছিল তাৰ বাবে অকণমান চিৰাপ বনাই ল'ম আৰু লাৰুকেইটা বান্ধি ল'ম একে পদ্ধতিত আপোনালোকে এই সুজিখিনিৰে হালৱা বনাই খাওঁ বুলিলেও খাব পাৰে এয়া মই একেখন কেৰাহীতে এতিয়া অকণমান গুড় দিলোঁ আৰু গুড়ৰ আধা পানী দি পুনৰ একে ধৰণে আঠা আঠা হোৱালৈকে কম জুইত গলাই ল'লোঁ আৰু এতিয়া সুজিখিনি ঢালি লৈছোঁ ভালদৰে সুজিখিনিৰ লগত মিহলাই লোৱাৰ পিছত একে পদ্ধতিতে লাৰু প্ৰস্তুত কৰি গৈছোঁ সুজিৰ পৰা আমি বিভিন্ন ধৰণৰ লাৰু প্ৰস্তুত কৰিব পাৰোঁ আগতেও কেইবাটাও ৰেচিপি শ্বেয়াৰ কৰি থোৱা আছে যদি চোৱা নাই এবাৰ চাই ল'ব আৰু এই পদ্ধতিটো এবাৰ শ্বেয়াৰ কৰিলোঁ সেইবাবে মই যেনেদৰে বনাইছোঁ তেনেকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাইছে খাবলৈ সঁচাকৈ খুবেই ভাল হয় লাৰুবিধ এবাৰ নিশ্চয় বনাই চাব এই পদ্ধতিত এতিয়া মই লাৰুকেইটা এনেদৰে কাঁহী এখনত সজাই লৈছোঁ দেখি চাগে ধৰিব পাৰিছেই বনাই যোৱাৰ পাছতে টান হৈয়ে আহে তথাপি এটা লাৰু মই আপোনালোকক ভাঙি দেখুৱাইছোঁ লাৰুখিনি ঠাণ্ডা হোৱাৰ পিছত এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখি 8-10 দিনমানলৈকে চাহৰ লগত জুতি ল'ব পাৰিব আশা কৰিছোঁ ৰেচিপিটো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ